তেন্তে বন্ধুসকল আহাচোন আজি আমি আনবক্সিং এটা কৰোঁ। কিহৰ আনবক্সিং তোমালোকে হয়তো থাম্বনেইল চাই গম পাইছাই। এয়া হৈ গৈছে ফ্লিপকাৰ্টৰ পৰা পোৱা বক্সটো, ঠিক এনেধৰণৰ। ওপৰত এড্ৰেছ লিখা আছিলে, চব পেকিংটো এতিয়ালৈকেতো ঠিকে পাইছোঁ, চবফালে চাই লোৱা হ'ল। এতিয়া মই কটাৰী এখন অনাহে কথা, ৰ'বা। এইখন মোৰ কটাৰী, কাটিছোঁ এয়া। এইফালৰ এটা টেপ কাটিলোঁ আৰু এইটো ছাইডতো এটা কাটি লওঁ। খুব সহজে কাট খাইছে টেপটো, আঠাটো বৰ বেয়া যেন পাওঁ, দেখিছেনে? এইয়া খুলিলে ভিতৰত কি আছে গম পাই। এইয়া ষ্টিলবাৰ্ডে আৰু এটা বক্স দিছে ভিতৰত, হয়তো এইটো ষ্টিলবাৰ্ডৰ অৰিজিনেলটো, সেইটো ফ্লিপকাৰ্টে এনে কভাৰ হিচাপে। এয়া আপোনালোকৰ আগত ষ্টিলবাৰ্ডৰ ৰবট SBH17, ৰবট SBH17। বক্সটো ধুনীয়াকৈ পেক আছে, আঠাবিলাক ভালে আছে। ইয়াত MRPটো তাহাঁতে ঢাকি দিছে, মন্থ August 2020 বনোৱা, ঠিকে আছে, মেনুফেকচাৰ মন্থ, নতুনে হৈ আছে। এয়া কাটিব লৈছোঁ ছাইডৰটো, ইয়াৰো কাটি লওঁ। এতিয়া লেফ্ট ছাইডৰটো কাটো। বাৰু ওপৰটো এনেকুৱা লাগিলে যেন কোনোবাই আগৰ পৰা কাটিয়ে থৈছে, নাজানো কি আছে। মোৰ হেলমেট প্ৰথমে দেখা পাইছোঁ, এখন ভাইজৰ এক্সট্ৰা দিছে, ব্লেক কালাৰ, ঠিকে আছে। ছানগ্লাছৰ সলনি ব্যৱহাৰ কৰিব পাৰিম। এয়া SBH17 ৰবট। এয়া কি? অ' এয়া এটা লক দিছেচোন। আচ্ছা, হেলমেটটো বাইকত লক কৰি ৰাখি যাবলৈ খুব ধুনীয়া, যিহেতু আমি বাইকবিলাকত, বাইক ক'ৰবালৈ লৈ গ'লে হেলমেট ৰাখিবলৈ আমি জেগা নাপাওঁ, বাইকত লগাই থৈ গ'লে চুৰি হৈ যায়। তো এইটো বহুত ধুনীয়া বস্তু দিছে আমাক, কেবল লক, GLL ইণ্ডাষ্ট্ৰিজ ষ্টিলবাৰ্ডৰ, ধুনীয়া। ইয়াৰ পাছত আকৌ ভাইজাৰখন চাওঁ, স্ক্ৰেচ ৰেজিষ্টেণ্ট ভাইজাৰ দিছে। ইয়াৰ MRPটো কিমান দিয়া আছে? 219 টকা এক্সট্ৰাকৈ এখন কিনিব পৰা যায়। এতিয়া এইখিনি আমি ছাইডত ৰাখোঁ, এতিয়া হেলমেটটো চাওঁ আহোঁ। এয়া SBH17, ধুনীয়াকৈ কভাৰ এটাৰ ভিতৰত দিছে, গ্ৰীণ কালাৰৰ হয়। এটা 360 ভিউ লৈ লওক, এইটো ফ্ৰণ্ট ছাইডটো, এইটো লেফ্ট ছাইডটো, S3 লিখা থাকে তাত, বেক ছাইডটো ধুনীয়া আছে, আকৌ ৰাইট ছাইড, আকৌ ফ্ৰণ্ট ছাইড, একেই। ইয়াত ৰিমুভ দ্য প্ৰটেক্টিভ ফিল্ম ফ্ৰম ভাইজাৰ বিফ'ৰ ইউজিং দ্য হেলমেট, হয় এইখন লগাই থাকিলে আমি একো দেখা নাপাম বাৰু। আৰু এয়া স্পেচিয়েলি এইটো হেলমেটৰ ৰেড কালাৰ, এই বাটনটো প্ৰেছ কৰিলে খোল খাই যায়, ধুনীয়া। পেডবিলাক কিছু ভালে দিছে, কোমল হয়, চফ্ট পেডছ। এয়া লকটো বেয়া নহয়, টান, যথেষ্ট ভাল লক দিছে, ইজি টু ইউজ, এইবিলাকো ভাল, গ্ৰিপটো ভাল পাম। চলাই চাই এদিন বাইকত লকডাউন খুলিলে এদিন ক'বলৈ গ'লে আপোনাক দেখাম। এইটো ফ্ৰণ্ট ভেণ্টিলেশ্যন, তেন্তে আপোনালোকক চলাই ৰিভিউটো দিব পাৰিম। আজি আনবক্সিং ভিডিঅ'টোৱে আপোনালোকক আগবঢ়াইছোঁ। হয়, এইটো বহুত ধুনীয়া এয়াৰ ভেণ্টিলেশ্যন, মুখখনৰ আগত খুলি ল'ব পাৰিম কিবা অসুবিধা হ'লে বতাহৰ, ধুনীয়া আছে। আকৌ এবাৰ খুলি চাওঁ, বৰ ভাল লাগিছে খুলি, যিয়ে নহয় এইফালৰ পৰা এয়াৰ ফ্ল'টো বহুত ধুনীয়া হ'ব, পিছফালে ডিজাইনটো বহুত ভাল, ষ্টিলবাৰ্ড ISI মাৰ্ক আছে, এচাওক, টু হুইলাৰ বাবে বুলি লিখা আছে তাত। কালাৰটো মেট ফিনিশ কিছু ভাল, আৰু ইয়াত এইটো খুলি আপুনি ভাইজাৰটো চেঞ্জ কৰিব পাৰিব। থেংক ইউ।